মৰাণচহৰ মাজমজিয়াত তেল ট্ৰেলাৰ আৰু আল্ট্ৰাবাছৰ মুখামুখি সংঘৰ্ষ শিশু মহিলাসহ 10ৰো অধিক যাত্রী গুৰুতৰভাৱে আহত মৰাণচহৰ মাজমজিয়াত সংঘটিত হ'ল ভয়ংকৰ পথ দুৰ্ঘটনা ট্ৰেলাৰ গাড়ী আৰু আল্ট্ৰাবাছৰ মাজত মুখামুখি সংঘৰ্ষ হোৱাৰ ফলতে সৃষ্টি হয় এই ভয়ংকৰ পথ দুৰ্ঘটনাটো ফলত বাছখনত থকা শিশু মহিলাসহ 10ৰো অধিক যাত্রী গুৰুতৰভাৱে আহত হৈছে তেওঁলোকক ততাতৈয়াকৈ মৰাণ ৰাজ্যিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় ঘটনাটো এই তিলৈ দেহৰ পৰা আল্ট্ৰাবাছ নাম্বাৰ হ'ল AS06BC5754 দুটা মুখামুখি মাৰিলে অৱশ্যে কোনো লোক জখম হোৱা নাই গাড়ী দুইখন ক্ষতি হ'ল এইটো হ'ল ট্ৰেলাৰ AS04BC AC92669 বাছত কেইজন লোক আহত হ'ল বাছতো কোনো লোক আহত এজন এজন লোক ইঞ্জুৰি হৈছে তো দেখা নাই এতিয়া ট্ৰেলাৰৰ ভুলটো বুলি কৈছে মানুহে নাই কোৱা নাই কোৱা নাই কোৱা নাই বাছৰ চালক পাইছোঁ আমি হেৰি পাইছিলোঁ এই বোলে লেজাৰ পাইছিলোঁ আৰু মই পাছত চিঞৰি আহিছিলোঁ এচুৱা চিঞৰি আহিলোঁ তাৰপৰা আগৰ চিটত বহিছিলোঁহে বহা এচুৱা একদম গাড়ীখন ৰাণীগড় আহিছে আপুনি দেখিছিলে নেকি অঁ পুৱা স্পীড আহিছে গাড়ীখন তাৰপৰা মই এখন বাহুটো দুখ পাইছোঁ তাৰপৰা এই নামাখাটো গোটেই লৈ গৈছে মোৰ বসন্ত দেখা দি আছিলে আৰু কিমান মানুহ দুখ পাইছিলোঁ মানুহ আৰু নেদেখিলোঁ চাব মই নেদেখিলোঁ দেখোন মই লগালগ নামি দিলোঁ